পেলাই আৰু মেথ দি পেলাই এইটো কমপ্লিট কৰি দিয়া হ'ল এই যিডোখৰ সহায় আছে আজি এতিয়া আঢ়ৈ ঘণ্টাৰ আগলৈকে মানুহে ইয়াত কাম কৰি আছে আৰু মই নিজেও দুঘণ্টা আঢ়ৈ ঘণ্টা আগতে ইয়াৰ পৰা গৈছোঁ এতিয়া এইডোখৰ অল অৱ এ চাদেন এইটো স্কাৰলিং হৈ পেলাই পকনীয়া এটা হৈ এইডোখৰত খুৱনীয়া আৰম্ভ কৰিছে যিটো আমাৰ এই মথাউৰিটোৰ কাৰণে এটা ভাবুকিৰ সৃষ্টি হৈছে মই আপোনালোকক এছুৰেঞ্চ দিছোঁ ডিব্ৰুগড়বাসীক এছুৰেঞ্চ দিছোঁ অলৰেডি আমাৰ মেগা বেগ আহিছে যি মেগা বেগ আৰু বালি আহি আছে আমি এতিয়া ভৰাই এতিয়া আমি পেলোৱাৰ ব্যৱস্থা কৰিছোঁ অলৰেডি আমাৰ মানুহ আহিছে কাম কৰা সৈনিকসকল আহিছে তেখেতসকলে এতিয়া আমাৰ ইয়াত কাম কৰিব আপোনালোক থাকক এঘণ্টাৰ ভিতৰত আমি বেগ পেলোৱাৰ ব্যৱস্থা ডিব্ৰুগড়ৰ নহয় ভাবুকিটো আপুনি দেখিছে এইটো মথাউৰি এইখিনিত যদি খহাই থাকে এইটো ডিব্ৰুগড় চহৰৰ কাৰণে ভাবোঁ কি হৈছে কিন্তু তাৰ প্ৰটেকশ্যন দিয়াৰ ক্ষেত্ৰতো আমি হেমাহি কৰা নাই এতিয়া আপুনি চাব এতিয়া যিখিনি কাম আছে আমি প্ৰটেকশ্যন এতিয়া ৰাখি দিম আৰু তাৰপাছত কাইলৈৰ পৰা আমি পাৰ্মানেণ্ট মেট দি পেলাই যেনেকৈ সেই আগত এই মেট দিছোঁ এই তেনেকৈ মেট দিয়াৰ ব্যৱস্থা আমি এই সকলোখিনিতে কৰা আমি এটা ব্যৱস্থা আৰু এতিয়া ইয়াৰ পৰা কিমান হ'ব খুব বেছি বিছ মিটাৰ বা পঁচিছ মিটাৰ হ'ব কিন্তু আপোনাক কৈছোঁ যে এইটো একচুৱেলি অৰিজিনেল বেংক নহয় মথা যিটো ৰঙা মাটিৰ যিটো বেংক সেইটো বেংক নহয় এইটো পলস পৰি পেলাই চৰ হোৱা এটা অঞ্চ হেৰি সেইকাৰণে আমি কৈছোঁ যে খহনীয়া হৈছে এইটো বহুদিনে হৈছে চৰ পৰা কিন্তু আমি সেইটো কাৰণে আমাৰ প্ৰটেকশ্যনৰ ব্যৱস্থা হ'ব আৰু আপোনালোকক ডিব্ৰুগড়বাসীক লগতে সাংবাদিক বন্ধুসকলক মই কৈছোঁ যে এইটো কাৰণে আপুনি চিন্তা নকৰিব ইয়াৰ কাৰণে ৰাতি দিন খাটি হ'লেও এইটো ব্যৱস্থা আমি উইদিন আৰু পাঁচ দহ মিটাৰৰ ভিতৰত আমি ৰাখি দিম আপোনাৰ প্ৰথম কথা হ'ল আমাৰ ডিবাঙৰ যিটো পানী ডাইভাৰচন হৈ ফেলে আহিছে তাৰ কাৰণে আমি ব্যৱস্থা তাত ডিবাঙত আমি লৈছোঁ এইটো বেলেগ কথা এতিয়া আমাৰ যিটো আপোনাৰ এই খহনীয়াখিনি এই এই মেট দেখিছে আপুনি দেখিছে লাইটটো দেখাইছোঁ এইখিনি আমাৰ মেট দিয়া আছে ইয়াত এইখিনি নাই খোৱা কিন্তু মেট দিয়াৰ পাছত এই আগত চৰ এটা পৰিলে একদম মুখত চৰ এটা পৰিছে সেই চৰটোৰ কাৰণে এই পানীটো স্কাউলিং হৈছে মানে পকনীয়া এটা সৃষ্টি হৈছে সেই পকনীয়াটোৰ কাৰণে হৈছে ইয়াত পানীৰ যথেষ্ট দ আছে আৰু এতিয়া আমাৰ বেগ পেলোৱাৰ পাছত কাইলৈ ৰাতিপুৱাৰ পৰা ইয়াতকৈ আমি এম টুৱেণ্টি পাৱাৰ ফাইভ পাৱাৰ লগাই আমি সকলোকেদি কাম কৰিম কিন্তু এতিয়া ৰাতিটো এই ৰাতিটো আমাৰ এই ছয় সাত ঘণ্টা সময় আমি বচাবৰ কাৰণে ব্যৱস্থা আমি যথেষ্ট কৰণীয় মানে আপোনালোকে এইমাত্ৰ শব্দ শুনিব পাইছে আৰু আপোনালোকৰ চেনেলতে আমি যোৱা পৰহি আমি কৈছিলোঁ কথাটো ডিব্ৰুগড়লৈ ইমান ভয়ংকৰ এটা পৰিস্থিতি আহিবলৈ গৈ আছে ইয়াতে প্ৰশাসনৰ বিষয়ে কি কৰিছে আমি নাজানো কিন্তু আমি চাওক এই এই খৰালি কালত খৰালি কালত ডিব্ৰুগড় এইটো পৰিস্থিতি ইয়াত কাৰ কৰণীয় আছিলে কাৰ খুব ভুল আছিলে তেখেতলোকে নিজৰ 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 কষ্টখিনি নিজৰ নিজৰ কামখিনি কৰিব লাগিছিলে এইটো সময়ত আমি পৰহিয়ে আমি এইটো এইটো আপোনালোকৰ নিউজ চেনেল যোগেদি আমি গোটেই কোৱা হৈছিলে প্ৰত্যেকটো কথা কোৱা হৈছিলে আজি পৰিস্থিতি চাওক এই দুদিনৰ ভিতৰত পৰিস্থিতি আপোনালোকে নিজৰ সন্মুখত চকুৰ আগত দেখিব পাইছে আজি ইয়াতে আম গছ এজোপা আছিলে জানেনে কেইদিনমানৰ পৰহি ইয়াতে ডাঙৰ এজোপা আমগছ আছিলে আম গছজোপা আমাৰ চকুৰ সন্মুখত আজি হৈ গৈছে এনেধৰণে থাকিলে নিশ্চিতভাৱে একদিনৰ ভিতৰত আজি ৰাতিৰ ভিতৰত ডিব্ৰুগড় চহৰ শেষ হৈ যাব নিশ্চিতভাৱে মই কৈ দিছোঁ আপোনালোকৰ আগত